নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ প্ৰায় 37টা বিভাগত 58,200তাতকৈ অধিক পদ খালী হৈ আছে, কিন্তু এতিয়ালৈকে ভেকেঞ্চিবিলাক উলিয়াই দিয়া নাই। ইয়াতে 8 পাছৰ কাৰণে আছে, HSLCৰ কাৰণে আছে, HSCৰ কাৰণে আছে, গ্ৰেজুৱেটৰ কাৰণে আছে, বা ইঞ্জিনিয়াৰৰ পোষ্ট আছে, আৰু বিভিন্ন পোষ্ট আছে। এই ভেকেঞ্চিবিলাক কেতিয়া আহিব বাৰু, বা এই ভেকেঞ্চিবিলাকৰ বিষয়ে ক'ত পোৱা গৈছে, গোটেইখিনি ভিডিঅ'টোত কম সময়তে গম পাব আপোনালোকে। প্ৰথমতে ভিডিঅ'টো নিশ্চয় লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, বৰ্তমান আমাৰ অসমৰ বাজেট অধিৱেশন হৈ আছে। তো ইয়াতে চন্দ্ৰমোহন পাটোৱাৰীদেৱে এই কথাখিনি কৈছে। চাওক, প্ৰথম কথা হৈছে সংস্থাপনহীনতাত ভোগা ৰাজ্যৰ 37টা বিভাগত খালী 58,000 পদ। 58,000কৈ পদ খালী হৈ আছে, কিন্তু এইবিলাক পূৰণ কৰা হোৱা নাই। আপোনালোকে দেখিছে APDCLৰে বৰ্তমান কি হৈছে, এতিয়ালৈকে সেইখিনি সংস্থাপন হোৱাই নাই, ৰিজাল্টেই নাই। তেনে ক্ষেত্ৰত ইমানবিলাক ভেকেঞ্চি আছে, কিন্তু আহিব কেতিয়া, মুকলি কৰি দিবনে নিদিয়ে? চাওক, গোটেইখিনিত মই প্ৰথমতে কৈ আছোঁ, এতিয়ালৈকে 57,835টা পদ মুঠ খালী হৈ আছে। আৰু ইয়াতে সদৰী কৰা মতে চাওক, সৰ্বাধিক আছে প্ৰাথমিক শিক্ষা বিভাগত, অৰ্থাৎ LP স্কুল তেনেকুৱা বিভাগত 17,192টাকৈ পদ আছে। বিশেষকৈ এইখিনি টেটৰ কাৰণে ভাল কথা, টেট শিক্ষকৰ নিযুক্তিৰ ক্ষেত্ৰত এইখিনিত আগভাগ ল'ব তেওঁলোকে। গৃহ বিভাগত আছে 14,172টা খালী পদ, যথেষ্ট আছে এই বিভাগটোত। এই বিভাগটোতেই পিয়ন, চকীদাৰ, জুনিয়ৰ এছিষ্টেণ্ট বা ইঞ্জিনিয়াৰ এনেকুৱা বিভিন্ন পোষ্ট থাকিব। তাৰোপৰি আছে জলসম্পদ বিভাগত, জলসম্পদ বিভাগত চাওক 3,347টা পোষ্ট আছে। পৰিবহণ বিভাগতো আছে 3,014টা। উচ্চ শিক্ষা বিভাগত আছে 1,938টা। এতিয়া পশুপালন আৰু পশু চিকিৎসা বিভাগত 1,502টা আছে। তো এইটোৰ ওপৰত 2-3 দিনৰ ভিতৰতে 145টা জুনিয়ৰ এছিষ্টেণ্টৰ ভেকেঞ্চি হয়তো আহিব, আৰু লগতে এই বিভাগৰ পৰা হয়তো পিয়ন চকীদাৰৰ পোষ্টো আহিব। গড়কাপ্তানী বিভাগত 1,793টা পোষ্ট আছে, আৰু সাধাৰণ প্ৰশাসন বিভাগত 1,360টা। আৰু তাৰ উপৰিও আছে ভৈয়াম জনজাতি আৰু পিছপৰা জাতি কল্যাণ বিভাগত 6,800, সমাজ কল্যাণ বিভাগত 360টা, উদ্যোগ আৰু বাণিজ্য বিভাগত 622টা, সমবায় বিভাগত আছে 383টা, হস্ততাঁত বস্ত্ৰ আৰু ৰেচম বিভাগত আছে 659টা, গুৱাহাটী উন্নয়ন বিভাগত আছে 571টা, ৰূপান্তৰ আৰু উন্নয়ন বিভাগত 719টা, ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগত 401টা, ভূমি সংৰক্ষণ বিভাগত 210টা, নগৰ উন্নয়ন বিভাগত 529টা। এনেকৈ আৰু বহু পোষ্ট আছে, গোটেইবোৰ আৰু পঢ়ি নাথাকোঁ। তো ইয়াতে আপোনালোকে চাব পাৰে, এই নিউজ পেপাৰৰ লিংকটো মই আপোনালোকক দি দিছোঁ, ডেছক্ৰিপশ্যনৰ পৰা আপোনালোকে চাই ল'ব। ইয়াতে কৈছে বৰ্তমান কিমানখিনি কৰ্মচাৰী আছে বা খালীখিনি অলৰেডি ক'লোৱে মই, আৰু ইয়াতে কিমান টকা ব্যয় হয় সেইখিনিও ইয়াতে উল্লেখ আছে। তো এই ভেকেঞ্চিবিলাক হয়তো আহিব পাৰে, ইমান নাহিলেও কিছু কিছু হ'লেও এই বছৰটোৰ ভিতৰত যথেষ্টখিনি দেখিবলৈ পাব আপোনালোকে। তো অলৰেডি ইটো সিটো বিভিন্ন বিভাগৰ পৰা ভেকেঞ্চি আহিয়ে আছে, আৰু আপোনালোকে এই কিতাপখন কিনিব পাৰে, অসম জিকেৰ কাৰণে বিশেষকৈ যথেষ্ট ভাল কিতাপ, 249টকা মাত্ৰ। ডেছক্ৰিপশ্যনত লিংক আছে। আৰু এইবিলাক ভেকেঞ্চি কেতিয়া আহিব বা ভেকেঞ্চিবিলাকৰ বিষয়ে সবিশেষ জানি থাকিবলৈকে আপোনালোকে আমাৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিছে, লগতে বেল আইকনটো দবাই ৰাখিব। তো আগন্তুক 2-3 দিনৰ ভিতৰত হয়তো কিছু কিছু ভেকেঞ্চি আপোনালোকে দেখা পাব, আৰু এই 37টা বিভাগৰ প্ৰত্যেকৰ ফালৰ পৰাই নিশ্চয় ভেকেঞ্চি আহিবই আহিব এই বছৰ, কাৰণ আগন্তুক বছৰত ইলেকশ্যন আছে। তো এই বছৰ নিশ্চয় এইবিলাক ভেকেঞ্চিৰ কিছু হ'লেও উলিয়াই দিব। অলৰেডি টেটৰ কাৰণে উলিয়াই দিছে, অসম পুলিচৰ কাৰণে উলিয়াই দিছে, তাৰোপৰি জলসিঞ্চন বিভাগৰো উলিয়াই দিয়া হৈছে, আৰু কম দিনৰ ভিতৰতে ইয়াতে এইটো আহিব পশুপালন বিভাগৰ ফালৰ পৰা, আৰু অন্যান্য ভেকেঞ্চিবিলাকো আহি থাকিব, আৰু আসাম ছেক্ৰেটৰিয়েট বা তেনেকুৱা ধৰণৰ ঠাইৰ পৰাও ভেকেঞ্চি আহিব। আপোনালোকে এইবিলাক জানি থাকিবলৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। ধন্যবাদ।